স্বাগতম জানাইছো আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ দিব ওলাইছো। দুই সন্তান নীতি প্ৰযোজ্য কৰাৰ দিশত অগ্ৰসৰ হৈছে উত্তৰ প্ৰদেশ চৰকাৰ আৰু চাকৰিৰ ক্ষেত্ৰত দুই সন্তান নীতি অনাৰ কুচকাৱাজ ইতিমধ্যে উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথ চৰকাৰৰ। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। দুটাতকৈ অধিক সন্তান থাকিলে চৰকাৰী সুবিধা নাপাব। অসমৰ পিছত উত্তৰ প্ৰদেশত এবাৰ জনসংখ্যা নীতি বলবতৰ প্ৰস্তাৱ। দুটাতকৈ অধিক সন্তান থাকিলে চৰকাৰী চাকৰিৰ বাবে আবেদন কৰিব নোৱাৰিব। দুই সন্তান নীতি বলবতৰ দিশত উত্তৰ প্ৰদেশ স্থানীয় পঞ্চায়ত বা নগৰপালিকা নিৰ্বাচনতো প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ জনাই আছো। 77 চৰকাৰী আঁচনিৰ অধীনত পাব লগা সকলো সুবিধাৰ পৰা বঞ্চিত হ'ব। ইতিমধ্যে ইয়াৰ বাবে খচৰা প্ৰস্তুত কৰিছে যোগী আদিত্যনাথ চৰকাৰে। নিয়ম উলংঘা কৰা চাকৰিয়ালৰ পদোন্নতি আৰু বৰ্খাস্তৰ প্ৰস্তাৱ আছে। নিৰ্বাচনত ভুল তথ্য দিলে অযোগ্য ঘোষণা কৰা হ'ব নতুন নীতি অনুসৰি। আৰু দুটা সন্তান নীতি প্ৰযোজ্য কৰাৰ দিশত উত্তৰ প্ৰদেশ যোগী আদিত্যনাথ চৰকাৰ ইতিমধ্যে খচৰা প্ৰস্তুত কৰাৰ কাম আৰম্ভ কৰিছে। চৰকাৰী সুবিধা, চৰকাৰী চাকৰি এই সকলোৰে পৰা বঞ্চিত হ'ব লাগিব দুটাতকৈ অধিক সন্তান থাকিলে। স্থানীয় পঞ্চায়ত বা নগৰপালিকাৰ নিৰ্বাচনতো প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰাৰ প্ৰস্তাৱ আছে খচৰাত। চৰকাৰী আঁচনিৰ অধীনত থকা সকলো সুবিধাৰ পৰা বঞ্চিত হোৱাৰো প্ৰস্তাৱ ৰখা হৈছে। খচৰা ইতিমধ্যে প্ৰস্তুত কৰিছে উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথ চৰকাৰে। দুই সন্তান নীতি প্ৰযোজ্যৰ দিশত উত্তৰ প্ৰদেশ আৰু এই নিয়ম উলংঘা কৰিলে পদোন্নতি যি আছে সেয়াও বৰ্খাস্ত হ'ব। আৰু যদি এই নিৰ্বাচনত ভুল তথ্য দিয়ে তেতিয়াহ'লে অযোগ্য ঘোষণাৰ প্ৰস্তাৱ কৰা হৈছে খচৰাত। দুটা সন্তান নীতি বলবতৰ দিশত বা দুটা সন্তান নীতিৰ দিশত এবাৰ উত্তৰ প্ৰদেশ অসমত ইতিমধ্যে ইয়াৰ বিষয়ে আলোচনা চিন্তা চৰ্চা চলি থকাৰ মাজতে উত্তৰ প্ৰদেশ চৰকাৰে বনাইছে নিজৰ প্ৰস্তুত কৰিছে নিজৰ খচৰা। আৰু এই খচৰাত দুটা সন্তানতকৈ অধিক থাকিলে চৰকাৰী সুবিধাৰ পৰা আৰম্ভ কৰি চৰকাৰী চাকৰিত আবেদনৰ পৰা আৰম্ভ কৰি সকলো সুবিধাৰ পৰা বঞ্চিত কৰাৰ প্ৰস্তাৱ ৰখা হৈছে। নিৰ্বাচনৰ ক্ষেত্ৰতো দুটা সন্তানৰ নীতি বলবৎ কৰাৰ প্ৰস্তাৱ ৰখা হৈছে উত্তৰ প্ৰদেশ চৰকাৰৰ এই খচৰাত। আৰু অসমৰ পাছত উত্তৰ প্ৰদেশৰ চৰকাৰৰ এই পদক্ষেপ দুই সন্তান নীতি বলবৎ কৰাৰ দিশত উত্তৰ প্ৰদেশ চৰকাৰ খচৰা প্ৰস্তুত কৰা হৈছে। দুটাতকৈ অধিক সন্তান থাকিলে চৰকাৰী সুবিধা নাপাব, বঞ্চিত হ'ব চৰকাৰী সুবিধাৰ পৰা, লগতে চৰকাৰী চাকৰিৰ বাবে আবেদন কৰাৰো অযোগ্য হৈ পৰিব সেইসকল লোক যিসকলৰ দুটাতকৈ অধিক সন্তান থাকিব। নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰাও বঞ্চিত হ'ব পাৰে দুটাতকৈ অধিক সন্তান থাকিলে। আৰু যদি নিয়ম উলংঘা কৰে বা নিৰ্বাচনৰ সময়ত ভুল তথ্য দিয়ে তেতিয়াহ'লে অযোগ্য ঘোষণা কৰাৰো প্ৰস্তাৱ কৰা হৈছে খচৰাত।